হয় নিশ্চয়, আপুনি ইতিমধ্যে কৈছে যে যোৱা নিশা গুৱাহাটীৰ পৰা আহিলে সেই দুখজনক খবৰটো ইতিমধ্যেই ইহলীলা সম্বৰণ কৰিছে অনাতাঁৰ শিল্পী খগেন মহন্তৰ ভাতৃ দিগেন মহন্তই। তেখেতৰ নশ্বৰ দেহ ইতিমধ্যে আহি পাইছেহি নগাঁও নিউ আমোলাপতিস্থিত বাসগৃহত, আৰু তেখেতৰ নশ্বৰ দেহ আহি পোৱাৰ পাছতে দেখা পোৱা গৈছে একে শোকত মিয়মান পৰিৱেশৰ সৃষ্টি হৈছে সমগ্ৰ ঘৰখনতে। সামগ্ৰিক পৰিৱেশটো মোৰ সৈতে উপস্থিত হোৱা কেমেৰা পাৰ্চনজনে দেখুৱাই আছে। তেখেতৰ নশ্বৰ দেহৰ সন্মুখত এতিয়া যিসমূহ গুণমুগ্ধ আছিলে গুণমুগ্ধসকলে শান্তি পাঠ ইতিমধ্যেই উচ্চাৰণ কৰিছে, পাঠ কৰিছে। তেখেতৰ যি বিদেশী আত্মা, সেই বিদেশী আত্মাই চিৰশান্তি লাভৰ কাৰণে তেখেতৰ নশ্বৰ দেহৰ ওচৰত পুষ্পাঞ্জলি আহি অৰ্পণ কৰিছে সেই শতাধিক গুণমুগ্ধই। ৰাতিৰ পৰা আচলতে ভিৰ হোৱা পৰিলক্ষিত হৈছে। যোৱা নিশা গুৱাহাটীত প্ৰায় 8 মান বজাত তেখেতে শেষ নিশ্বাস ত্যাগ কৰিছিলে, আৰু তাৰ পাছতেই নিশাৰ ভাগতে আচলতে নগাঁও নিউ আমোলাপতিস্থিত এই বাসগৃহখনলৈ তেখেতৰ নশ্বৰ দেহ লৈ অহা হৈছিলে। আজি পুৱাৰ বেলাতে আচলতে তেখেতৰ শেষকৃত্য সমাপন কৰা হ'ব, আৰু সমাপন কৰাৰ পূৰ্বে যিসকল গুণমুগ্ধ আছিলে সেইসকল গুণমুগ্ধৰ কাৰণে আচলতে দুৱাৰ খোলা ৰাখিছে। তেখেতৰ বাসগৃহত আহি এনেধৰণে এতিয়া প্ৰায় পুষ্পাঞ্জলি অৰ্পণ কৰা পৰিলক্ষিত হৈছে। আমাৰ মাজত তেখেতৰ একাংশ আত্মীয় আছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিছোঁ, আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ কেনেকুৱা এক মহান ব্যক্তিৰ মহাপ্ৰয়াণ নহয় জানো? প্ৰয়াত দিগেন মহন্ত অসমৰ এজন প্ৰখ্যাত সংগীত শিল্পী আছিল। কলেজীয়া জীৱনৰ পৰা বা শৈশৱৰ পৰাই তেওঁ বহুতো সংগীতৰ সাধনা কৰিছিল। তেখেত এটা সাংস্কৃতিক পৰিয়ালৰ ল'ৰা আছিল। তেখেতৰ ভাতৃ খগেন মহন্ত, খগেন মহন্তকে আদি কৰি তেখেতসকলৰ পৰিয়াল এটা সাংস্কৃতিৰ গঢ়লৈ উঠিছিলে, সাংস্কৃতিক পৰিৱেশ আছিল। দিগেন মহন্ত ডাঙৰীয়া প্ৰয়াত জয়ন্ত হাজৰিকাৰ মৃত্যুত প্ৰয়াত মনোৰঞ্জন বৰুৱাই লিখা যিটো শৰতৰ শেৱালী গীত গাইছিলে সেইটো এটা অমৰ সৃষ্টি, আৰু যুগ যুগান্তৰলৈ এই গীতটো বাজি থাকিব। আৰু মই আশা ৰাখিছোঁ, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে প্ৰয়াত দিগেন মহন্তৰ আত্মাই সদায় চিৰশান্তি পাওক, সদায় আমাক আশীৰ্বাদ কৰক। ধন্যবাদ। আপোনাৰ সৈতে কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে? মোৰ অতি ঘনিষ্ঠ আছিল। মোৰ পিছে বিশেষকৈ মোৰ দৰা ধৰা সুখী আছিল তেওঁ। মোৰ বিয়াত তেখেতে দৰা ধৰি গৈছিলে। সেই সুখে আজি মোক ধৰিছে, মই বহুত দুখ পাইছোঁ মনত। যোৱাকালি যি অৱসান ঘটিল, অকাল মৃত্যু হ'ল, সেইটো এটা অসমৰ ডাঙৰ ক্ষতি। গতিকে আৰু মোৰ বিশেষ ক'বলগীয়া নাই। আৰু এগৰাকী আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিছোঁ কি ক'ব। তেখেতৰ সৃষ্টিৰাজি আচলতে মানুহক আপ্লুত কৰিছিলে, ৰাইজক আপ্লুত কৰিছে, সাংস্কৃতিক জগতখণ্ডতো আজি শোকৰ বন্যা বৈছে, কি ক'ব? নিশ্চয়, মানে দিগেন্দ্ৰৰ কণ্ঠৰ তুলনা নাই, বৰ তুলনীয় কণ্ঠ, বৰ সুৰীয়া কণ্ঠ। দিগেন্দ্ৰাই যদি অন্ততঃ অ শৰতৰ শেৱালী গীতটোৱেই যদি কেৱল গালেহেঁতেন, আন গীত নোগোৱাকৈও, তেতিয়াহ'লেও অসমৰ যিসকল সংগীতপ্ৰেমী আছে সকলোৱে দিগেন্দ্ৰাক সেই গীতটোৰে সৈতে মনত ৰাখিলেহেঁতেন। তথাপি দিগেন্দ্ৰাই বহু সৃষ্টি কৰি থৈ গৈছে। গতিকে আৰু দিগেন্দ্ৰাই ইমান সুন্দৰকৈ গীতসমূহ গাইছে, মানে কণ্ঠত কোনো জড়তা নাই, সাৱলীলভাৱে গীতবিলাক গাইছে, আৰু অন্তৰত এনেকুৱাকৈ দহি যায় গোটেই গীতবিলাকৰ তেখেতৰ কণ্ঠই, যে মই ভাবোঁ যে আমাৰ বৰ্তমান যি প্ৰজন্ম আছে, এই প্ৰজন্মই যদি এই গীতসমূহো যদি অন্ততঃ চৰ্চা কৰে, আমাৰ দিগেন্দ্ৰাকো আমি মনত ৰখা হ'ব। আৰু গীতসমূহ চৰ্চা কৰিলে অন্ততঃ গোটেই আজীৱন আমাৰ সংগীত থকালৈকে অন্ততঃ দিগেন্দ্ৰাক আমি জীয়াই ৰাখিব পাৰিম। আৰু খুব বেছি কথা ক'বলৈ মন নাই, দিগেন্দ্ৰাহঁতৰতকৈ আমি সৰু আছিলোঁ যথেষ্ট, তথাপি দিগেন্দ্ৰাহঁতৰ লগত বা দিগেন্দ্ৰাই আমাক খুব ভাতৃৰ দৰে মৰম কৰিছিলে, আৰু বিভিন্ন অনুষ্ঠানত গীত মাতবিলাক আমাক শিকাইছিলে। আৰু দিগেন্দ্ৰাহঁতৰ সেই যি বাটেৰে সৈতে দিগেন্দ্ৰাহঁতে সংগীত কৰিছিলে, সেই বাটেৰে সৈতে আমিও যাবৰ কাৰণে চেষ্টা কৰিছিলোঁ। আৰু এই মুহূৰ্তত আজি আচলতে সঁচাকৈ বৰ দুখ লাগিছে, আমাৰ ক্ষেত্ৰখন, সাংস্কৃতিক ক্ষেত্ৰখন আচলতে বৰ শূন্য হৈ গ'ল। ধন্যবাদ। নিশ্চয় নগাঁওবাসী হিচাপে সাংস্কৃতিক ক্ষেত্ৰখনেই শূন্য হৈ যোৱা এক অনুভৱ কৰিছে তেখেতৰ মহাপ্ৰয়াণত। আৰু ক'ব লাগিব যে নগাঁওবাসীৰ কাৰণে মুকুতাৰ মণিস্বৰূপ আছিলে স্বৰ্গীয় দিগেন মহন্ত, কিয়নো 2022 বৰ্ষত সুৰত্ন যজ্ঞ বেজবৰুৱা বঁটা লাভ কৰিছিলে
দিগেন মহন্তই, তাৰ পাছতে নগাঁওবাসী আগবঢ়াইছিলে কলংকৰীয়া শিল্পী বঁটা। এইসমূহ বঁটাৰে উদ্বুদ্ধ আছিলে মহান সংগীত শিল্পীগৰাকী। বহু বছৰ ধৰি আচলতে বহু কাল ধৰি আচলতে শিল্প সাধনা কৰি আহিছিলে, যাৰ বাবে আচলতে মুকুতাৰ মণি হৈ পৰিছিলে নগাঁওবাসীৰ বাবে। মহাপ্ৰয়াণ হ'ল এজন মহাশিল্পী, নহয় জানো? নগাঁওবাসীৰ কাৰণে মুকুতাৰ মণি আছিলে দিগেন মহন্ত। একদম সত্য কথা, মানে মানে বাহুলীলৈকে তেওঁ প্ৰকাশ কৰা মানুহ নাছিলে। তেওঁ শিল্পী সুলভ মনেৰে গীত গাইছিলে, গীত ৰচিছিলে ধুনীয়াকৈ, আৰু সৰ্বজনপ্ৰিয় আছিলে। শিল্পী বুলি তেওঁ মানে বৰ এটা অভিমান নাছিলে। তেওঁ পৰিবাৰ প্ৰগতি তাই বেচেৰি লগে ভাগে থাকি গীত পৰিৱেশন কৰিছিলে, নগাঁও ৰাইজক বেছ আপ্লুত কৰিছিলে। আৰু দিগেন মহন্ত মোৰ ভাই নহয়, ভাই বন্ধু শিল্পী সকলো ফালৰ পৰা মোৰ বন্ধুত্ব হেৰি কৰিছিলোঁ। যোৱা সপ্তাহ আজি 15 দিনমান আগতে মই আহিছোঁ খবৰ ল'বলৈ, কিন্তু ভবা নাছিলোঁ যে মই সোনকালে যাব। কিন্তু বিধাতাৰ লিখন, সেইটো আৰু ক'বলৈ একো নাই। নগাঁও সমাজৰ কাৰণে এটা বিশেষ ক্ষতি পূৰণ হ'ল। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, শ্ৰীৰাম বাবাই শক্তি দিয়ক, ল'ৰা দুটা যাতে আৰু প্ৰগতি যাতে শান্তিৰে জীৱন যাপন কৰি থাকিব পাৰে। আমি পুনৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। এতিয়া পৰিয়ালত কোন কোন আছে তেখেতৰ? মানে বৰ্তমান দিগেনৰ পৰিবাৰ, দিগেনৰ দুটা ল'ৰা মনদীপ আৰু মনদীপ আৰু মনমিত, সিহঁত দুটাই খুব ভাল গায়। আৰু বৰ্তমান তেওঁলোকৰ এতিয়া খুৰীয়েক আছে এইখন ঘৰত, আৰু তেওঁ বোৱাৰীয়েক আছে। বৰ্তমান ইমানখিনিয়ে তেখেতৰ পৰিয়ালত। আজিয়ে শিক্ষিত সম্পন্ন কৰা হ'ব? আজিয়ে শিক্ষিত সম্পন্ন কৰা হ'ব। ইতিমধ্যে দেখা পোৱা গৈছে যে আচলতে গুণমধ্য প্ৰায় ভিৰ কৰিছে, লাহে লাহে ভিৰ বাঢ়িব লাগিছে, কাৰণ নিশাৰ ভাগতে আচলতে তেওঁৰ নশ্বৰ দেহ আহি ঘৰখনত উপস্থিত হৈছিল, আৰু ঘৰত তেতিয়াৰ পৰাই পুৱা পৰ্যন্ত যথেষ্ট সংখ্যক গুণমুগ্ধই আহি ভিৰ কৰিছে। সকলোৱে তেখেতৰ যি নশ্বৰ দেহ তাৰ সন্মুখত আচলতে পুষ্পাঞ্জলি জ্ঞাপন কৰিছে, আৰু সকলোৱে একেমুখে ক'ব বিচাৰিছে যে নগাঁৱৰ আচলতে সাংস্কৃতিক জগতৰ কাৰণে এক মুকুতাৰ মণি আছিলে, আৰু সেই মুকুতাৰ মণি যেন ক'ৰবাত আজি হেৰাই গৈছে। কিছু সময় পাছতে প্ৰায় আগবেলাৰ ভিতৰতে শেষকৃত্য সম্পন্ন কৰা হ'ব, আৰু এই শেষকৃত্যত ভাগ ল'বৰ কাৰণে নগাঁও অঞ্চলৰ বিভিন্ন যি গুণমুগ্ধ আছিলে গুণমুগ্ধই অংশগ্ৰহণ কৰিব, বা শ্মশানৰ পৰ্যন্ত তেখেতৰ নশ্বৰ দেহ আগবঢ়াই লৈ যাব বুলি ইতিমধ্যেই গম পোৱা গৈছে।